Hello everyone, welcome back to my channel. So আজি মই মোৰ সবতকে বেছি views and like আহা ভিডিওটোৰ এটা ভিডিও বনাইছো আৰু সেই ভিডিওটো হ'ল মোৰ ট্ৰাইপড আনবক্সিং ভিডিও যি মই 2 years ago আপলোড কৰিছিলো আৰু সেই ভিডিওটোত এনেকুৱা মাৰাত্মক ভুল কেইটামান মই কৰি থৈ দিছো যাৰ বাবে কেতিয়াবাই এই ভিডিওটো মই ইউটিউবৰ পৰা ডিলিট কৰিব বিচাৰি আছিলো কিন্তু এইটোৱে যি ভিডিও যত মোৰ 13k প্লাস ভিউজ আছে যাৰ বাবে মই ডিলিট কৰিব বিচাৰা নাই এতিয়া মই ইমান খুবা ভিডিও দি থৈ দিছো ক্ৰাফটিং কুকিং নিজে বনোৱা বস্তু দেখাইছো কিন্তু এইটোৱে যি ভিডিও এই আনবক্সিং ভিডিওটোতে ইমান খুবা ভিউজ আহিছে সো থ্যাঙ্কস টু এভৰিওয়ান ফৰ ওয়াচিং মাই ভিডিও তো প্ৰথম যেতিয়া মই ইউটিউবত ভিডিও বনাব ষ্টাৰ্ট কৰিছিলো তেতিয়া মোৰ মোবাইল ষ্টেণ্ড এডাল বহুতে প্ৰয়োজন হৈ আছিল আৰু সেই টাইমত কোনডাল ট্ৰাইপড ভাল তেনেকুৱা মই একো আইডিয়া পোৱা নাছিলো ফ্লিপকাৰ্টত এডাল ট্ৰাইপড চাই দি দিছিলো আৰু তাৰে আনবক্সিং ভিডিও কৰিছিলো লাইফত ফাৰ্স্ট টাইম ট্ৰাইপড লৈছিলো সো কেনেকৈ তাক ইউজ কৰে মই একো জানা নাছিলো সো আনবক্সিং ভিডিওটোত মই কি কৰিলো কি কাণ্ড কৰিলো আহক এই ভিডিওটোতে চাওঁ Not spread, that means like stretch them, yeah, not spread. So এইটোৱে আছিল সেই ট্ৰাইপডডাল ইয়াতে সুইচ থাকে তিনডাল এইটো সুইচটো এনেকৈ দিলেই খোলা যায় আৰু এইটো এইখিনি যে সিকিউৰ কৰি ল'বলৈ লাগে এনেকৈ কয় আৰু এইখিনিত আছে এইটো এনেকৈ কৈ দিলে এইটো খোলা যায় ধুনীয়াকৈ তাকে নকৰি মই একে পুৰা এনেকৈ টানি এক্সটেণ্ড কৰিছোঁ তাতে কোনোবা এটা মোক কমেণ্টটো দিছিল that there are buttons to open the legs. Yes, there are, but that time I didn't knew it as it was my first purchase and first experience for that. Aru kunupai khudhisil is it in good condition now? Etia etu condition iman tenekwa bhalot nai 2 বছৰ আগতে ইয়াক কিনিছিলো so ইয়াৰ knots bor etia loose হৈ গৈছে আৰু মোবাইল থোৱাৰ এই পোৰশনটো লুজ হৈ গৈছে কিন্তু ফাৰ্স্ট এটো ঠিকে আছিল বহুত মই এটো লৈ ভিডিও কুকিং ভিডিওস মই টেবলত ষ্টেণ্ড কৰাই বহুতটা কুকিং ভিডিওস মই এটোৰে বনাইছিলো মোবাইলটোৱে আৰু বহুতেও মোক এটো ভিডিওত কমেন্ট কৰিছে সকলোকে ধন্যবাদ আৰু এটা কথা মই মোৰ ভিউৱাৰ্স সকলক সুধিব বিচাৰো মোৰ এই ভিডিওটো এই আনবক্সিং ভিডিওটোৰ লিংকটো মই ডেসক্ৰিপচন বক্সত দি দিম জুনে চোৱা নাই চাব পাৰিব আৰু এই ভিডিওটো ওপেন কৰিলে দুটাকে এড প্লে হয় কিন্তু মোৰ চেনেলটো এতিয়াও মনিটাইজ হোৱা নাই আৰু মোৰ 1k সাবস্ক্ৰাইবাৰো হোৱা নাই কিন্তু এড কেটা নিজে প্লে হৈছে তাৰ বিষয়ে কোনোবাই যদি জানে মোক কমেন্ট সেকশনত প্লিজ এক্সপ্লেইন কৰি দিবাচোন নতুন videos লৈ মই আহি আছো so stay tuned keep watching my videos bye bye everyone namaskar